নমস্কাৰ খবৰ সময় অন্য এটা ইনফৰ্মেটিভ খণ্ডলৈ সকলোকে স্বাগতম জনাইছো আৰু খণ্ডটোৰ বন্ধু বান্ধৱীক আপোনালোকৰ জনাবলৈ গৈ আছো এটা নতুন আপডেট যদি আপোনালোকৰ বন্ধু বান্ধৱীসকল বিশেষকৈ চৰকাৰী মাটি আছে আৰু যদি আপোনালোকে চৰকাৰী মাটিডৰাত বৰ্তমান আপোনালোকৰ নামটো আছেনে নাই বা আপোনালোকে যদি আপোনালোকৰ মাটিখিনি চৰকাৰী মাটিৰ পৰা ম্যাদী পট্টা কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকৰ নামটো লেণ্ড বেংকত থকাটো খুবেই প্ৰয়োজন আৰু বন্ধু বান্ধৱীসকল আপোনালোকৰ নামটো লেণ্ড বেংকত আছেনে নাই কেনেকৈ চেক কৰিব সেইটো বিষয়ে আপোনালোকক মই এই ভিডিঅ'টোতে জনাবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদি চেনেলটো চাই ভিডিঅ' আৰু যদি ভিডিঅ'টো চাই ভাল পায় ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব বন্ধু বান্ধৱী সৰ্বপ্ৰথমে আপোনালোকে যাব লাগিব গুগলত আৰু গুগলত যাই পেলাই আপোনালোকে RTPS আসাম মাৰি চাৰ্চ কৰি দিব আৰু চাৰ্চ কৰি দিয়াৰ পিছত নিলে যিটো ফ্ৰণ্ট পেজ আহিব ফ্ৰণ্ট পেজত ক্লিক কৰাৰ পিছত RTPSৰ যিটো ফ্ৰণ্ট পেজ আছে আৰু ইয়াতে গৈ লগ ইন অপশ্যন আপোনালোকে ক্লিক কৰি দিব লগিনত কৰাৰ লগে লগে আপুনি লগ ইন ফৰ ট্ৰেন্সফৰ্ম NOC যি অপশ্যন আছে তাত ক্লিক কৰাৰ পিছত এনেদৰে আপোনালোকে অপশ্যনকেইটা দেখা পাব চিটিজেন লগ ইন PFC লগ ইন আৰু CAC লগ ইন আপোনালোকে CAC লগ ইনত ক্লিক কৰি দিব আৰু ক্লিক কৰাৰ পিছত এটা নতুন পেজ আহি পৰিব এনেদৰে আপোনালোকৰ CAC যিসকল আছে ID আছে তেওঁলোকৰ এনেদৰে পেজটো আহি পৰিব আৰু ইয়াৰ পিছতে আপোনালোকে ছাৰ্ভিচ অপশ্যনটোত ক্লিক কৰি দিব আৰু ছাৰ্ভিচ অপশ্যন ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে দেখাব যে বিভিন্ন ধৰণৰ ছাৰ্ভিচসমূহ ইয়াতে উপলব্ধ আছে আৰু আপোনালোকে অৰ্থাৎ এই ভিডিঅ'ত মই যিটো পেজ আপোনালোকক দেখাবলৈ গৈছোঁ সেই পেজটো লাভ কৰিব 5 নম্বৰ পেজত আৰু ইয়াতে আপোনালোকে দেখাইছে ছেটেলমেণ্ট অফ খাচ এণ্ড চিলিং ছাৰপ্লাছ লেণ্ড আৰু ইয়াতে আপোনালোকে এপ্লাই কৰি দিব আৰু এপ্লাই কৰাৰ পিছত এইটো যি অপশ্যন দেখিছে ইয়াতে আপোনালোকে সম্পূৰ্ণ এপ্লিকেণ্টজনৰ ডিটেইলছটো ভৰাব লাগিব মোবাইল নাম্বাৰ আৰু এড্ৰেছ ইয়াতে দি প্ৰচেছ কৰি দিব লাগিব আৰু প্ৰচেছ কৰাৰ পিছত এটা নতুন পেজ আহি পৰিব প্ৰচেছ কৰাৰ পিছত এনেদৰে আপোনালোকে বসুন্ধৰা 2.0 পেজটো আহি পৰিব আৰু ইয়াতে আপোনালোকে গেট ষ্টাৰ্ট কৰি দিয়াৰ পিছত এনেদৰে আপোনালোকৰ যিবিলাক দৰকাৰী বস্তু আছে এই দৰকাৰী বস্তুকেইটা ইয়াতে আপোনালোকে দেখা হ'ব আপোনালোকৰ পান কাৰ্ড আধাৰ কাৰ্ড এইবিলাক প্ৰয়োজন হ'ব আৰু গেট ষ্টাৰ্ট কৰি দিব গেট ষ্টাৰ্ট কৰাৰ পিছত ইয়াতে আপোনালোকৰ আধাৰ যিজনে ইয়াতে এপ্লাই কৰিব বিচাৰিছে তেওঁ আধাৰ কাৰ্ডৰ প্ৰয়োজন হ'ব আৰু ইয়াতে আধাৰ নম্বৰটো ভৰাই দি ভেৰিফাই কৰিব লাগিব আৰু ভৰাই পিছত আপোনালোকে ভেৰিফাই কৰি দিব ভেৰিফাই কৰাৰ পিছত আপোনালোকে দেখা হ'ব এনেকৈ এটা OTP আহিব আৰু OTPটো আপোনালোকে ইয়াতে ভৰাব লাগিব আৰু ভৰাৰ পিছত আপোনালোকে ভেৰিফাই অপশ্যনটো ক্লিক কৰাৰ পিছত এনেদৰে ফটো আৰু নাম সৈতে সকলোবিলাক আহি পৰিব অহাৰ পিছতে আপোনালোকে দেখা পাব যে ইয়াৰ পিছতে ছেল্ফ ডিক্লেৰেশ্যন এখন ফৰ্ম আছে আৰু ছেল্ফ ডিক্লেৰেশ্যন ফৰ্মখন আপোনালোকে ইয়াতে ফিল আপ কৰিব লাগিব অৰ্থাৎ অলৰেডি ফিল আপ হৈ থাকে আপোনালোকে চাই ল'ব এইটো সত্য হয়নে নহয় আপোনালোকে ইয়াতে চাই ল'ব আৰু পিছত নেক্সট অপশ্যনটো ক্লিক কৰি দিব আৰু নেক্সট কৰাৰ পিছত আপোনালোকে কিছুমান আপোনালোকে দেখাব লেণ্ড ডিটেইলছটো আহি যাব লেণ্ড ডিটেইলছত আপোনালোকে কোনখন ডিষ্ট্ৰিক্টত কৰিব বিচাৰিছে সেই ডিষ্ট্ৰিক্টখন ইয়াতে ভৰাই দিব আৰু ভৰোৱাৰ পিছত আপোনালোকে কোনটো চাৰ্কুলত আহিব চাৰ্কুলৰ কাৰণে আপোনালোকে যি চাৰ্কুলৰ হয় আপোনালোকৰ নিজৰ নিজৰ চাৰ্কুলটো ইয়াতে ভৰাই দিব আৰু ইয়াৰ পিছতে চাৰ্কুল ভৰাই দিয়াৰ পিছতে আপোনালোকে গাঁওসমূহ আহি পৰিব আৰু ইয়াতে আপোনালোকে দেখা পাইছে যে গাঁও আছে বিভিন্ন ধৰণৰ গাঁওসমূহ আছে যদি আপোনালোকৰ নিজৰ গাঁওখন দেখা পোৱা নাই বা বিচাৰ অসুবিধা আছে তেতিয়াহ'লে গাঁওখনৰ প্ৰথম আখৰটো আপোনালোকে ক্লিক কৰি দিব আৰু এনেদৰে ক্লিক কৰাৰ পিছতে আপোনালোকে ইয়াতে দেখা পাইছে যে বিভিন্ন ধৰণৰ গাঁওসমূহ আহিছে মই যিহেতু কাছডৰা গাঁও চাবলৈ গৈ আছোঁ গতিকে কাছডৰা গাঁৱত ক্লিক কৰি দিলোঁ আৰু ইয়াৰ পিছতে আপোনালোকে দেখা পাইছে যে ইয়াতে বিভিন্ন ধৰণৰ ডাকসমূহ আছে আৰু এই ডাকসমূহৰ মাজতে আপোনালোকৰ যিবিলাক আপোনালোকৰ নিজৰ নিজৰ ডাকসমূহ চাই ল'ব পাৰিব আৰু যদি আপোনালোকৰ ইয়াতে আপোনালোকে ডাক নম্বৰসমূহ আছে তেতিয়াহ'লে আপোনালোকে জানিব পাৰিব যে তেতিয়াহ'লে আপোনালোকৰ লেণ্ড বেংকত আপোনালোকৰ মাটিসমূহ আছে তেতিয়াহ'লে এপ্লাই কৰাত আপোনালোকৰ কোনো অসুবিধা নাই আৰু যদি আপোনালোকৰ মাটিসমূহ লেণ্ড বেংকত বা আপোনালোকৰ যদি ডাক নম্বৰটো ইয়াতে বিচাৰি নাপায় তেতিয়াহ'লে আপোনালোকে গম পাব যে আপোনালোকৰ মাটিটো বৰ্তমানলৈকে লেণ্ড বেংকত উপলব্ধ নহয় গতিকে বন্ধু বান্ধৱীসকল এনেদৰে আপোনালোকে লেণ্ড বেংকত আপোনালোকৰ নিজৰ নিজৰ মাটিবিলাক আছেনে নাই সুন্দৰভাৱে চাব পাৰিব গতিকে বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনেকুৱা পালে সেইটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু লগতে চেনেলটো যদি প্ৰথমে যে চেনেলটো বা লাইক কৰি দিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব যাতে আহিবলগীয়া আপডেটসমূহ আপোনালোকে সুন্দৰভাৱে পাই থাকে আৰু লগতে বন্ধু বান্ধৱীসকল খবৰসমূহ চাই থাকিব পুনৰ এটা নতুন ইনফৰ্মেটিভ ভিডিঅ'ৰ অহালৈকে ধন্যবাদ জয় অসম।